অ'কে, আজি আমি কথা পাতিম ফাইলৰ বিষয়ে। ফাইল আপোনালোকে হয়তো দেখিছে, অসমীয়াত ইয়াক কোৱা হয় ৰেটি, ঠিক আছে? তো এইডাল হৈছে ফাইল। তো ফাইলৰ কাম কি? ফাইল হৈছে এটা বহুত ইম্পৰ্টেণ্ট কাটিং টুল, বিশেষকৈ মেকানিকেল ৱৰ্কশ্বপত য'ত আমি ফিটিঙৰ কাম কৰোঁ। তো ইয়াৰ দ্বাৰা আমি কি কৰোঁ, মেটেলৰ যোনবিলাক এক্সেছ মেটেৰিয়েল সেইবিলাক আমি ৰিমুভ কৰোঁ, ঠিক আছে? তো আমি আগে ফাইলৰ মেটেৰিয়েলৰ কথা জানো, ইয়াক কোনবিধ মেটেৰিয়েলে বনায়। ইয়াক আচলতে বিশেষকৈ দুবিধ মেটেৰিয়েলৰ দ্বাৰা বনোৱা হয়। তো প্ৰথম হৈছে হাই গ্ৰেড কাষ্ট ষ্টীল, আৰু আন এটা হৈছে হাই কাৰ্বন ষ্টীল, ঠিক আছে? তো হাই কাৰ্বন ষ্টীল বা হাই গ্ৰেড কাষ্ট ষ্টীলৰ দ্বাৰা ইয়াক বনোৱা হয়, ঠিক আছে? তো আমি ইয়াৰ পাৰ্টছৰ কথা জানো। প্ৰথম এই যোনটো পৰ্চন, এইখিনিক কোৱা হয় আপোনাৰ টিপ বা পইণ্ট। এইখিনিৰ পৰা ফাইলটো আৰম্ভ হয় আৰু শেষ হয় ভিতৰৰ টেং বোলা এটা অংশত, যাক আমি গেজেং বুলি কওঁ। আৰু সেই অংশটো জোঙা, এনেকৈ এনেকুৱা নহয়, আপুনি হয়তো দেখিছে ক্ৰমান্বয়ে সেইটো সৰু হৈ যায় আৰু জোঙা হৈ যায়, ঠিক আছে? সেইটোক কোৱা হয় টেং, ঠিক আছে? তাৰপিছত আমি যদি ছাইডত চাওঁ, তো এইটো হৈছে এজ, কাষটোক আমি কওঁ এজ। তাৰপিছত ফাইলৰ যদি আপোনাৰ এইখিনি অংশ আমি চাওঁ, এইখিনিক কোৱা হয় ফেচ, ঠিক আছে? এইখিনি কোৱা হয় যোনখিনি, এনেকৈ এটা কাৰ্ভ থাকে ইয়াত, এটা আপোনাৰ এনেকৈ ভাঁজ এটা থাকিব, ধৰক মই দেখাইছোঁ ৰ'বা, মুঠতে ইয়াত এটা ভাঁজ আছে, আপুনি দেখিছেনে ভালকৈ, অকণমান এটা ভাঁজ আছে। তো সেইখিনিক কোৱা হয় শ্বোল্ডাৰ, মানে বাহু। আৰু এইখিনিক কোৱা হয় হিল, এইখিনিতে এই কৰ্ণাৰটোৰ পৰা এই কৰ্ণাৰটো একদম পাৰপেণ্ডিকুলাৰ এটা যদি আস্তানি দিয়া যায়, তো এইখিনি হৈছে হিল। আৰু ফাইলৰ লেন্থ আপোনাৰ এই হিলটো টিপ, এই টিপৰ পৰা এই হিললৈকে যিমানখিনি আপুনি লেন্থ পাব, সেইটো হৈছে ফাইলডালৰ লেন্থ, ঠিক আছে? তো এইটোক কোৱা হয় ফেৰুল, মানে অসমীয়াত কোৱা হয় বেৰি। এইটো এইকাৰণে লগোৱা হয় যাতে হেণ্ডেলডাল আৰু ফাইলডালৰ যোনটো টেং অংশ বা গেজেং অংশ, সেই বেৰিটো বা ফেৰুলটো দি টাইটলি হোল্ড কৰি ৰাখিব পৰা যায়, ঠিক আছে? আৰু নালটো সোনকালে ফটাৰ সম্ভাৱনা নাই। এনেই আগতে বিশেষকৈ কাঠৰ নাল লগোৱা যায়, তো নালবিলাক ফাটি যায় এইখিনি, কাৰণ প্ৰেছাৰ পৰে যে সেইকাৰণে ফাটি যায়। তো তাত ফেৰুল লগোৱাটো বহুত জৰুৰী, আৰু এইটো হৈছে প্লাষ্টিকৰ হেণ্ডেল বা নাল, ঠিক আছে? যদি আপুনি ফাইলৰ ক্লাছিফিকেশ্যন কৰিব বিচাৰে, যদি আপুনি ফাইল ক্লাছিফাইড কৰিব বিচাৰে, তেতিয়াহ'লে আপুনি চাৰি প্ৰকাৰে বিশেষকৈ ক্লাছিফাইড কৰিব পাৰিব, একৰ্ডিং টু লেন্থ, ঠিক আছে? কিমান লেন্থৰ আপোনাক ফাইল লাগে, আৰু লেন্থ হিচাপে আপোনাৰ যোনবিলাক আমি সৰু সুৰা কাম বা ফাইন ৱৰ্কৰ কাৰণে ইউজ কৰোঁ, সেইবিলাকত আপোনাৰ কি হ'ব, 100 mm টু 200 mm আমি বিশেষকৈ ইউজ কৰোঁ। তাৰপিছত আৰু যদি আপুনি বেছি হেভি কাম কৰিব বিচাৰে, তেতিয়া আপোনাৰ কি হ'ব, তাত 200 mm টু 450 mmলৈকে আপুনি ফাইল ল'ব পাৰে। একৰ্ডিং টু শ্বেপ আপোনাৰ ফাইল বিভিন্ন ধৰণৰ আছে, যেনে ফ্লেট ফাইল আছে, ঠিক আছে? ফ্লেট ফাইল আছে, হেণ্ড ফাইল আছে, ৰাউণ্ড ফাইল আছে, ট্ৰায়েংগুলাৰ ফাইল আছে, স্কুৱাৰ ফাইল আছে, মিলছৰ ফাইল আছে, পিলাৰ ফাইল আছে। আৰু যদি মই প্ৰতিটো ফাইলৰ বিষয়ে কৈ কৈ যাওঁ, তেতিয়াহ'লে ভিডিঅ'টো বহুত লম্বা হৈ যাব। মোৰ তাত কেইটামান ফাইল আছে, মই আপোনাক দেখাই আছোঁ, ঠিক আছে? তো এইটো হৈছে ট্ৰায়েংগুলাৰ ফাইল, ট্ৰায়েংগুলাৰ কিয়, কাৰণ এইটো তিনিকোণীয়া ফাইল। আৰু যোনটো ইয়াৰ এংগুল, ঠিক আছে, আপুনি দেখিছেনে এই এংগুলটো, তো এই এংগুলটো প্ৰতিটো এংগুল আপোনাৰ 60 ডিগ্ৰীকৈ আছে, ঠিক আছে? আৰু এইটো হৈছে ছিংগুল কাট ফাইল, কাৰণ এটা ইয়াত এটাই কাট আছে। আৰু ছিংগুল কাট ফাইল আপোনাৰ কি কাৰণে ইউজ কৰা হয়, কোমল মেটেল কাটিবৰ কাৰণে ইউজ কৰা হয়, আৰু মেটেলটো মানে ফিনিচিং ভাল হ'বৰ কাৰণে ইউজ কৰা হয়। ইয়াত আপোনাৰ এইটো হৈছে স্কুৱাৰ ফাইল, এইটো ছিংগুল কাট স্কুৱাৰ ফাইল হয়, কাৰণ ইয়াত ছিংগুল কাট আছে। এইটো হৈছে আপোনাৰ ডাবল কাট, ঠিক আছে? দেখিছেনে আপুনি ইয়াত দুটা দুটা কাট দেখিছে, মই একেবাৰে কৈ গৈছোঁ আৰু। আৰু এইখিনি ডাবল কাট নাই, যিহেতু এইখিনি ডাবল কাট নাই, এইখিনি এক্সেছ কাট আছে, তো এইখিনিক কোৱা হয় অভাৰ কাট। তাৰপিছত এইটো হৈছে আপোনাৰ হাফ ৰাউণ্ড ফাইল, কাৰণ হাফ ৰাউণ্ড কিয়, কাৰণ ই আধাহে ঘূৰণীয়া, ঠিক আছে? ইয়াক আপোনাৰ ঘূৰণীয়া জেগাত ফাইলিং কৰিবলৈ বা হাফ ৰাউণ্ড শ্লটত ফাইলিং কৰিবলৈ ব্যৱহাৰ কৰা হয়। আৰু হৈছে এডাল ৰাউণ্ড ফাইল, ঠিক আছে? ৰাউণ্ড ফাইল আৰু এডাল আছে, সেইডালক কোৱা হয় ৰেড টেইল ফাইল, সেইডাল কাৰণ নিগনি নেজডালৰ নিচিনা, সেইডাল এনেকৈ ক্ৰমান্বয়ে মিহি হৈ হৈ আহি থাকিব, সেইডালক কোৱা হয় ৰেড টেইল ফাইল, ঠিক আছে?
তো এইবিলাক কক আপোনাৰ ইউজ কৰা হয় হোলত, হোলৰ ভিতৰৰ চাৰ্ফেচটো মানে স্মুথ কৰিবৰ কাৰণে বা হোলত আপোনাৰ ফাইলিং কৰিবৰ কাৰণে এইবিলাক বিশেষকৈ ব্যৱহাৰ কৰা হয়। আৰু একৰ্ডিং টু গ্ৰেড, ফাইলৰ গ্ৰেড লৈও কথা আছে। আৰু গ্ৰেডৰ আগতে মই কাটৰ কথা কৈ দিওঁ। একৰ্ডিং টু কাট যদি আমি চাওঁ, তেতিয়াহ'লে আপোনাৰ মই যেনেকৈ কৈছোঁ ছিংগল কাট আছে, ডাবল কাট আছে। ছিংগল কাটবিলাক মানে ফিনিচিঙৰ কাৰণে বিশেষকৈ ইউজ কৰা হয়। তো ছিংগল কাটৰ যোনবিলাক এংগল, মানে কাটবিলাকৰ যোনবিলাক এংগল, ধৰক এইটো ডাবল কাট মই দেখাই আছোঁ, ছিংগল কাট, অ'কে। তো এই ছিংগল কাটৰ যোনটো এইটো, এইটো হৈছে আপোনাৰ 60 ডিগ্ৰী এংগুলত থাকিব। আৰু যোনবিলাক ডাবল কাট, ডাবল কাটৰ আপোনাৰ কি হয়, এইটো 70 ডিগ্ৰী থাকিব আৰু এইটো থাকিব আপোনাৰ 51 ডিগ্ৰী, ঠিক আছে। তো দুইটা ডিগ্ৰী বেলেগ বেলেগ পৰীক্ষাত আহিব পাৰে, আপুনি চাব পাৰিব। তাৰপিছত আছে আৰু কোৱা হয় ৰেস্প কাট। ৰেস্প কাট আপোনাৰ বিশেষকৈ কি কৰা হয়, কাঠৰ কাৰণে ব্যৱহাৰ কৰা হয়, ঠিক আছে। আৰু আৰু এটা কাট আছে, সেইটোক কোৱা হয় কাৰ্ভ কাট, মানে এনেকৈ অলপ ঘূৰণীয়া ঘূৰণীয়াকৈ এনেকৈ কাটা থাকে কাঠবিলাক তেনেকুৱা। তো এইটো আপোনাৰ কি হয়, ছফ্ট মেটেলৰ কাৰণে বা এলুমিনিয়াম, টিন, কপাৰ এইবিলাকত বিশেষকৈ সেইটো ব্যৱহাৰ কৰা হয়, ঠিক আছে। তাৰপিছত আপুনি যদি একৰ্ডিং টু গ্ৰেড চাব পাৰে, একৰ্ডিং টু যদি আপুনি গ্ৰেডৰ কথা জানিব বিচাৰে, তো গ্ৰেডত আপোনাৰ 5 প্ৰকাৰৰ গ্ৰেড থাকে। প্ৰথম হৈছে ৰাফ ফাইল, ঠিক আছে। ৰাফ ফাইল আপোনাৰ ইউজ কৰা হয় সোনকালে যাতে বেছি মেটেল কাটিব পাৰে, মানে টিথৰ ডিষ্টেঞ্চ তাত অলপ বেছি হয় ৰাফ ফাইলত, ঠিক আছে। তাৰপিছত আপোনাৰ আহিব বাষ্টাৰ্ড ফাইল, এইটো ষ্টেণ্ডাৰ্ড কাট ফাইল হয় আৰু জেনেৰেলি ইয়াক শ্বেপিং ৱৰ্কত ব্যৱহাৰ কৰা হয়, ঠিক আছে। মানে এইটো দ্বাৰাও আপুনি ফাইলিং কৰি অলপ হেভি মেটেল কি কৰে আঁতৰাব পাৰিব। তাৰপিছত আছে ছেকেণ্ড কাট ফাইল, হাৰ্ডাৰ মেটেলৰ কাৰণে ইয়াক ইউজ কৰা হয়। স্মুথ ফাইল আছে মেটেলৰ একুৰেচি আনিবৰ কাৰণে, চাৰ্ফেচটো স্মুথ কৰিব। আৰু এটা আছে ডেড স্মুথ ফাইল, আৰু এইটো বহুত হাই ডিগ্ৰী একুৰেচিৰ কাৰণে ইউজ কৰা হয়, ঠিক আছে, অ'কে। তো আমি মেইনখিনি, অ'কে, আমি মেইন বস্তুখিনি প্ৰায় কভাৰ কৰিছোঁ। তাৰপিছত আমি এটা বস্তু চাওঁ, কনভেক্সিটি অফ ফাইল। এতিয়া ফাইলৰ কনভেক্সিটি বুলি এটা বস্তু থাকে, ঠিক আছে। এতিয়া যে আপুনি ফাইলটো দেখিছে, এই ফাইলটোত আপুনি ধৰিব নোৱাৰিব চকুৰে, অলপমান বহুত সামান্য 0.01 mm মান, 0.01 mm মান, মানে কনভেক্স। কনভেক্স মানে কি, এনেকুৱা মই দেখাই আছোঁ আপোনাক। আমি যদি এনেকৈ এটা বৃত্ত আঁকোঁ এনেকৈ, ঠিক আছে, তাক যদি আমি এনেকৈ মাজেদি আস্তানি দিওঁ, তো ওপৰটোক কোৱা হয় কনভেক্স, তলটোক কোৱা হয় কনকেভ, ঠিক আছে। তো সেই তেনেকৈ ফাইলতো আপোনাৰ কনভেক্সিটি থাকে, মানে বহুত নহয় আপুনি ধৰি, মানে বহুত নহয় আপুনি ধৰিব নোৱাৰিব, 0.01 mm নে 0.001 mm, মই ভালকৈ মোৰ মনত নাই কাৰণ পঢ়া বহুত দিন হৈ গ'ল। তো সেইটো আপুনি গুগলত চাই ল'ব পাৰিব। কিন্তু এটা, তো সেইটো কিয় দিয়া থাকে, যাতে এতিয়া যদি ফাইলটো সমান হয় একদম, যদি ফাইলডাল বহুত পুৰা ষ্ট্ৰেট হয়, তেতিয়া কি হ'ব, মেটেলত লাগি ধৰিব। আপুনি ফাইলিং কৰোঁতে যেতিয়া আপুনি ফাইলিং কৰিব, তেতিয়া মেটেলত লাগি থাকিব। যেতিয়া যিহেতু অলপ কনভেক্স আছে, তো সেইকাৰণে ফাইলডালৰ মানে কি হ'ব, চলাবলৈ আপোনাৰ স্মুথ হ'ব, ফাইলডাল ফাইলিং কৰিবলৈ আপুনি অলপ সহজ পাব। তো বহুতে সহজ, অলপ সহজে নহয়, বহুতে সহজ পাব, ঠিক আছে। তো সেই কনভেক্সিটিটো ফাইলৰ মিডিল অংশত থাকে, মানে মাজত থাকে, ঠিক আছে, অ'কে। এতিয়া ফাইলিঙৰ কিছুমান মেথড থাকে, ঠিক আছে। ফাইলিঙৰ আপোনাৰ মেথড থাকে, যেনে আপোনাৰ ক্ৰছ ফাইলিং থাকে। ক্ৰছ ফাইলিং মানে কি, ক্ৰছ, কৰ্ণাৰ টু কৰ্ণাৰ, ঠিক আছে। এই ফাইলিংটো এইকাৰণে ইউজ কৰা হয় যাতে মানে মেক্সিমাম এমাউণ্ট অফ মেটেল আমি ৰিমুভ কৰিব পাৰোঁ, ঠিক আছে। তাৰপিছত আছে ষ্ট্ৰেট ফাইলিং, একদম সাধাৰণ কথা, ভালকৈ মনত ৰাখিব পাৰিব আপুনি। ষ্ট্ৰেট যেতিয়া আপুনি ফাইলিং কৰিব, তো তাক কোৱা হয় ষ্ট্ৰেট ফাইলিং বুলি কোৱা হয়। আৰু এইটো এইকাৰণে কৰা হয় যাতে ৰাইট এংগুলত আমি মেটেলটো কাটিব পাৰোঁ। তাৰপিছত আপোনাৰ আছে ড্ৰ ফাইলিং,
আৰু এইটো কোৱা হয়, এইটো কেলে কৰা হয় যাতে মেটেলৰ চাৰ্ফেচটো ফাইনলি ফিনিশ কৰিব পৰা যায়, ঠিক আছে? তো সেইটো সেইকাৰণে ড্ৰ ফাইলিং কৰা হয়। ড্ৰ ফাইলিং আপোনাৰ কেনেকৈ কৰা হয়, এনেকৈ কৰা হয়, দুইখন হাতেৰে দুফালে ধৰি, মোৰ অসুবিধা আছে, এটা হাতত কেমেৰা আছে, তো এনেকৈ সেইটো ড্ৰ ফাইলিং কৰা হয়, ঠিক আছে? তাৰপিছত আপোনাৰ আৰু এটা আছে, সেইটো কোৱা হয় কাৰ্ভ ফাইলিং, মানে অলপ ঘূৰণীয়াকৈ ফাইলিং কৰে, এনেকৈ কৰে, এনেকৈ কৰে, যাতে মেটেলটো আপুনি কাৰ্ভ মেটেলত যেতিয়া আপুনি ফাইলিং কৰিব বা এটা কাৰ্ভ জবত আপুনি কাম কৰিব, তেতিয়া মানে অলপ ভাঁজ থকা জবত যদি কাম কৰে তেতিয়াহ'লে তাত কাৰ্ভ ফাইলিং আমি ব্যৱহাৰ কৰিব লাগিব, ঠিক আছে? তো এতিয়া মই যদি আপোনাক চেফ এজ অফ ফাইলৰ কথা কওঁ, চেফ এজ অফ ফাইল, এইটো যোনটো এজ, যোনটো এইটো কাষ, এই কাষটোত যদি আপোনাৰ কাঠ নাথাকে তো এইটো হৈছে চেফ, চেফ এজ বুলি কয়, সেইটোতো কাঠ আছে তো সেইটো চেফ এজ নহয়, ঠিক আছে? তাৰপিছত আৰু এটা বস্তু আছে, তাক কোৱা হয় ফাইল কাৰ্ড। এই ৱায়াৰ ব্ৰাছডাল দেখিছেনে, যেতিয়া আমি ফাইলিং কৰোঁ, ফাইলিং কৰাৰ পিছত এনেকৈ আমি ব্ৰাছডাল চাফা কৰোঁ, কিন্তু এনেকৈ নহয়, এনেকৈ কৰিলে টিথবিলাক ভাঙি যাব। তো এই ডাইৰেকশ্যনত আমি, ফৰৱাৰ্ড ডাইৰেকশ্যনত আমি চাফা কৰোঁ। এইডাল আচলতে ফাইল কাৰ্ড নহয়, এইডাল আপোনাৰ ইটা চাফা কৰা ব্ৰাছ, মই জাষ্ট দেখাবৰ কাৰণে আপোনাক দেখাইছোঁ, ঠিক আছে? আপুনি আকৌ এডাল ইউজ নকৰিব, সেইডাল অলপ বেলেগ হয়। আপুনি দোকানত যদি কয় ফাইল কাৰ্ড এডাল দিয়ক, তেতিয়া আপোনাক দি দিব, ঠিক আছে? তাৰ ভিতৰত পিছতো বহুত ফাইল আছে, আপোনাৰ স্পেচিয়েল ফাইল বহুত আছে বা নিডল ফাইল বহুত আছে, তো বহুত ধৰণৰ ফাইল আছে। আৰু যদি সেইবিলাক মই আৰু কৈ যাওঁ, ভিডিঅ'টো বহুত লম্বা হৈ যাব, এতিয়া প্ৰায় 14 মিনিট 15 মিনিটৰ ভিডিঅ' হৈছেহিয়ে। গ্ৰেডৰ ওপৰতো বহুত কথা ক'বলৈ থাকিলে, যদি আপোনালোকে বিশেষকৈ জানিব বিচাৰে, যদি আপোনালোকে জানিব বিচাৰে বোলে মই এইটো এইটো জানিব বিচাৰোঁ, যেতিয়া আপোনালোকৰ কমেণ্ট আহিব মই তাত ৰিপ্লাই দি দিম, নাইবা যদি বেছি কমেণ্ট আহে তেতিয়াহ'লে মই আপোনালোকক এটা ভিডিঅ' বনাই পেলাই দি দিম। আৰু আজিৰ ভিডিঅ'টো ইমানে, যদি আপুনি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।